जब आपको ये पता लग जाए कि ईश्वर आने वाला है तो संसार में इससे बड़ा प्रसन्नता की बात कोई नहीं हो सकती। राममय अयोध्या अपेक्षार अंत पड़े जुगर 500 बसरिया अपेक्षार अंत पड़े राम भक्तरे उखल माखल अयोध्या অযোধ্যাত নিউজ 18ৰ সাংবাদিক গীতাশ্ৰী তালুকদাৰ দিন মহাৰাষ্ট্ৰৰ পৰা কলকাতাৰ পৰা কোন কোন ঠাইৰ পৰা অহা নাই অসমৰ বহু ভক্তই বাহৰ পাতিছে অযোধ্যাত আপুনি অসমৰ পৰা অসমৰ পৰা আহিছো অসমৰ পৰা আহিছে একদম মজা লাগি গৈছে জয় শ্ৰীৰাম নিয়া লাগিছে আৰু মানে মই ভাবিছো আমাৰ সত্য যুগখন আহিলে নেকি তেতা যুগ নহয় সত্য যুগ আহিলে নেকি আকৌ আমাৰ হিন্দুস্তান মানে পূৰ্ণ মানে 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 মোৰ হৃদয়টো এনেকুৱা হৈছে যে সনাতনৰ জাগৰণ অযোধ্যাত ৰাজ্যৰ কেইবাখনো সত্ৰৰ সত্ৰাধিকাৰ ৰাম ভজনেৰে গুঞ্জৰিত অযোধ্যা ৰাম আয়েংগে আয়েংগে ৰাম আয়েংগে ও ৰাম আয়েংগে তো আংগে না সজাউঙ্গা অযোধ্যাৰ পৰা গীতাশ্ৰী তালুকদাৰ নিউজ 18 অসম নৰ্থ ইষ্ট